আপোনাৰ বাৰু লাখপতি হোৱাৰ সপোন আছে নেকি? যদিহে আছে, এই সপোন আজিয়ে পূৰণ হ'ব, কাৰণ বন্ধন বেংকে আপোনাক সহায় কৰিবলৈ গৈ আছে। কিদৰে সহায় কৰিব বন্ধন বেংকে, সবিস্তাৰে লৈ আছোঁ এই খবৰ ৰিচ টাইমৰ প্ৰতিগৰাকী দৰ্শকৰ বাবে। আৰু এতিয়া যদিহে আপোনাৰ লাখপতি হোৱাৰ সপোন আছে, এই সপোন কিন্তু আজিয়ে পূৰণ হ'ব। যদিহে আপোনাৰ লাখপতি হোৱাৰ সপোন পুহি ৰাখিছে, আপোনাৰ এই যি সপোন আছে, এই সপোন আজিয়ে পূৰণ হ'ব। আৰু এতিয়াৰে পৰা ঋণ বিচাৰি আপুনি হাবাথুৰি খাব নালাগে। যদিহে আপুনি পূৰ্বতে ঋণ বিচাৰি হাবাথুৰি খাবলগীয়া হৈছিল, কিন্তু এতিয়াৰে পৰা আপুনি ঋণ বিচাৰি হাবাথুৰি খাব নালাগে। ঘৰতে বহি লাভ কৰিব পাৰিব ঋণৰ সুবিধা, আৰু আপুনি ঋণৰ যি সুবিধা আছে, সেই সুবিধা আপুনি এতিয়া ঘৰতে বহি লাভ কৰিব পাৰিব। লাখপতি হ'বলৈ আপুনি ঘৰৰ পৰাই কৰক আবেদন, আৰু আপুনি লাখপতি হ'বলৈ এতিয়া ঘৰৰ পৰা আবেদন কৰিব পাৰিব। আৰু বেংকৰ যিসকল কৰ্মচাৰী আছে, সেই কৰ্মচাৰীসকলে নিজে ঘৰত আহি আপোনাৰ সকলোবোৰ কাম কাজ কৰি দি যাব, আৰু সম্পত্তি বন্ধক অবিহনে লাভ কৰিব ঋণৰ টকা, আৰু লাভ কৰিব লাখ টকা ঋণ। আৰু এতিয়া সম্পত্তি যিসমূহ লোকে সম্পত্তি বন্ধকত ৰাখিছিল, সেই বন্ধকত অবিহনে এতিয়া লাভ কৰিব লাখ টকাৰ ঋণ। আৰু বেংকৰ যিসকল কৰ্মচাৰী আছে, সেই কৰ্মচাৰীসকলে এই কাম আপোনাৰ ঘৰতে আহি কৰি দি যাব। আৰু কিদৰে কৰিব পাৰিব আবেদন সবিশেষ লৈ আহিছোঁ। আজিয়ে খবৰ কৰক স্থানীয় বন্ধন বেংকত, আৰু আপোনাৰ ওচৰত যদি বন্ধন বেংক আছে, আজি আপুনি তাত গৈ খবৰ কৰক। আৰু বন্ধন বেংকৰ যিসকল কৰ্মচাৰী আছে, সেই কৰ্মচাৰীসকলে আপোনাৰ ঘৰত আহি সকলোবোৰ কাম কৰি দি যাব পাৰিব, আৰু ঘৰৰ পৰাই আপুনি আবেদন কৰিব পাৰিব। আৰু সম্পত্তি কিন্তু বন্ধক অবিহনে লাভ কৰিব এতিয়া লাখ টকাৰ ঋণ। যদিহে আপুনি ঋণ বিচাৰি হাবাথুৰি খাবলগীয়া হৈছিল পূৰ্বতে, আৰু এতিয়াৰে পৰা কিন্তু আপুনি ঋণ বিচাৰি হাবাথুৰি খোৱাৰ প্ৰয়োজন নাই, যিহেতু আপোনাৰ যদি ওচৰৰ স্থানীয় বন্ধন বেংক আছে, অতি শীঘ্ৰে আপুনি তাত গৈ আবেদন কৰক। আৰু বেংকৰ যিসকল কৰ্মচাৰী আছে, সেই কৰ্মচাৰীসকলে আপোনাৰ ঘৰতে আহি সকলোবোৰ কাম কাজ কৰি দি যাব। আৰু যিহেতু এতিয়া গ্ৰাম্যাঞ্চল লগতে চহৰ অঞ্চলতো বন্ধন বেংকসমূহ গঢ় লৈ উঠিছে, আৰু বন্ধন বেংকে আচলতে বহু সময়ত বহু লোকক সহায়ৰ হাত আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে। আৰু যদিহে কোনোবা লোকে নতুনকৈ কিবা ব্যৱসায় আৰম্ভ কৰিবলৈ লৈছে, তেনে ক্ষেত্ৰতো কিন্তু বন্ধন বেংকে এতিয়া সহায়ৰ হাত আগবঢ়াইছে। যিহেতু এতিয়া গ্ৰাম্যাঞ্চলৰ যিসকল লোক আছে, পূৰ্বতে তেওঁলোকে আচলতে বহু কষ্ট কৰি পেটৰ যি ফাটমুঠি আছিল, সেই ফাটমুঠি মোকলাবলগীয়া হৈছিল, কিন্তু এতিয়াৰে পৰা যেতিয়া বন্ধন বেংকসমূহ গঢ় লৈ উঠিছিল, আৰু তাৰপিছতে কিন্তু বন্ধন বেংকে সহায়ৰ হাত আগবঢ়াইছিল, আৰু তেওঁলোকক বিভিন্ন প্ৰকাৰে সহায় কৰা দেখিবলৈ পোৱা গৈছিল। আৰু এতিয়া গ্ৰাম্যাঞ্চলৰ লগতে চহৰ অঞ্চলতো এতিয়া বন্ধন বেংকসমূহ গঢ় লৈ উঠিছে, গতিকে আপুনি এতিয়া ঘৰতে বহি ঋণৰ সুবিধা লাভ কৰিব পাৰিব। গতিকে আপোনাৰ ওচৰত যদি এতিয়া স্থানীয় বন্ধন বেংক আছে, সেই বন্ধন বেংকত গৈ আপুনি আবেদন কৰক। বেংকৰ যিসমূহ কৰ্মচাৰী আছে, সেই কৰ্মচাৰীসকলে আপোনাৰ ঘৰতে আহি সকলোবোৰ কাম কাজ কৰি দি যাব। আৰু যদিহে আপোনাৰ লাখপতি হোৱাৰ সপোন আছে, এই সপোন আজিয়ে পূৰণ হ'ব, যিহেতু বন্ধন বেংকে এতিয়া আপোনাক যিকোনো প্ৰকাৰে সহায় কৰিবলৈ গৈ আছে, সহায়ৰ হাত আগবঢ়াব এতিয়া বন্ধন বেংকে। গ্ৰাম্যাঞ্চলৰ লোকসকলৰ ক্ষেত্ৰত আচলতে বন্ধন বেংকে বহু ধৰণৰ সহায় কৰা দেখিবলৈ পোৱা গৈছিল। তেওঁলোকৰ যিসমূহ ঋণৰ সুবিধা, সেই ঋণৰ সুবিধাসমূহ ইতিমধ্যে বন্ধন বেংকে সকলোবোৰ সম্পন্ন কৰিছিল, আৰু তাৰপিছতে কিন্তু এতিয়া যিসকল লোকে নতুনকৈ ব্যৱসায় আৰম্ভ কৰিবলৈ ওলাইছে, তেওঁলোককো কিন্তু এতিয়া বন্ধন বেংকে সহায় কৰিব। আৰু যদিহে আপুনি আপোনাৰ মনত লাখপতি হোৱাৰ সপোন পুহি ৰাখিছে, এই সপোন আজিয়ে পূৰণ হ'ব, কাৰণ বন্ধন বেংকে আপোনাক ঘৰৰ পৰাই কৰি দিব সকলোবোৰ কাম কাজ।